নমস্কার আপোনালোক সকলোকে মোৰ ইউটিউব চেনেল ডিপি ইনফো গাইডৰ এই বিশেষ ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। ছাৰ বাইদেউসকল, আপোনালোক সকলোৱে ইতিমধ্যেই গম পাইছে যে অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে 2022 চনত যি গুণোৎসৱ অনুষ্ঠিত হৈছিল সেই গুণোৎসৱৰ ৰিজাল্টসমূহ আনুষ্ঠানিকভাৱে ঘোষণা কৰিছে আৰু এই গুণোৎসৱৰ ৰিজাল্টসমূহ প্ৰতিখন বিদ্যালয়ে কেনেদৰে চেকআপ কৰিব পাৰিব, প্ৰতিখন বিদ্যালয়ৰ ৰিপৰ্ট কাৰ্ডসমূহ কেনেদৰে ডাউনলোড কৰিব পাৰিব, প্ৰতিখন বিদ্যালয়ৰ ষ্টুডেণ্টসমূহৰ ৰিপৰ্ট কাৰ্ডসমূহ কেনেদৰে ডাউনলোড কৰিব পাৰিব সেই সম্বন্ধে গুৰুত্বপূৰ্ণ ষ্টেপখিনি আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই এই ইনফৰ্মেশ্যনখিনি জানি ল'ব, ষ্টেপখিনিৰ বিষয়ে জানি ল'ব আৰু ভিডিঅ'টো সকলো শিক্ষক বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰিব যাতে সকলোৱে এই ষ্টেপখিনি ফ'ল' কৰি নিজৰ নিজৰ বিদ্যালয়ৰ ৰিপৰ্ট কাৰ্ড তথা ষ্টুডেণ্টসমূহৰ ৰিপৰ্ট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰে। তেনেহ'লে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। ছাৰ বাইদেউসকল, আপোনালোকে স্ক্ৰীণলৈ লক্ষ্য কৰক, ইয়াত গাইডলাইনছ ফৰ ডাউনলোডিং স্কুল ৰিপৰ্ট কাৰ্ডছ এণ্ড ষ্টুডেণ্টছ ৰিপৰ্ট কাৰ্ডছ ফ্ৰম গুণোৎসৱ পৰ্টেল, ইয়াত এটা পৰ্টেল দিয়া হৈছে যে www.gunotsavassam.in। এই পৰ্টেলটোত আপোনালোকে যাব লাগিব। এতিয়া আপোনালোকে লক্ষ্য কৰক, স্কুল লেভেলত আপোনালোকে ৰিপৰ্ট কাৰ্ডসমূহ ডাউনলোড কৰিবৰ কাৰণে কি কৰিব লাগিব, ষ্টেপ ওৱানত আপোনালোকে ক্লিক অন এডমিন লগ ইন বাটন অফ দ্য হোম পেজ। আপোনালোকে এই নিৰ্দিষ্ট পৰ্টেলটোত যোৱাৰ পাছত আপোনালোকে এডমিন লগ ইন বুলি এটা বাটন পাব, তাত ক্লিক কৰিব লাগিব। দ্বিতীয়তে পুট ইউজাৰ নেম 11 ডিজিট ইউডাইচ স্কুল কোড এণ্ড পাছৱৰ্ড 11 ডিজিট ইউডাইচ স্কুল কোড, অৰ্থাৎ এডমিন লগ ইন বাটনত ক্লিক কৰাৰ পাছত আপোনালোকে নিৰ্দিষ্ট ইউজাৰ নেম এণ্ট্ৰি কৰিব লাগিব যিটো আপোনালোকৰ বিদ্যালয়খনৰ ইউডাইচ স্কুল কোডটো ইউজাৰ নেম হিচাপে এণ্ট্ৰি কৰিব লাগিব। তাৰপিছত পাছৱৰ্ড বিচাৰিব আৰু পাছৱৰ্ডটো আপোনালোকৰ বিদ্যালয়খনৰ ইউডাইচ স্কুল কোডটোকে এণ্ট্ৰি কৰিব লাগিব। তিনি নম্বৰত ক্লিক অন লগ ইন বাটন এণ্ড একৰ্ডিংলি ফ'ল' দ্য ষ্টেপছ ফৰ ডাউনলোডিং স্কুল ৰিপৰ্ট কাৰ্ডছ এণ্ড ষ্টুডেণ্টছ ৰিপৰ্ট কাৰ্ডছ, অৰ্থাৎ তিনি নম্বৰত আপোনালোকে লগ ইন বাটনত ক্লিক কৰিব লাগিব আৰু তাৰপাছত যেনেদৰে নিৰ্দেশনা শ্ব' কৰে তেনেদৰে ফ'ল' কৰিলে আপোনালোকে আপোনালোকৰ বিদ্যালয়সমূহৰ ৰিপৰ্ট কাৰ্ডসমূহ আৰু ষ্টুডেণ্টৰ ৰিপৰ্ট কাৰ্ডসমূহ ডাউনলোড কৰিবৰ কাৰণে সক্ষম হ'ব। ছাৰ বাইদেউসকল, আপোনালোকৰ সুবিধাৰ্থে আমাৰ এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যন বক্সত এই অনলাইন পৰ্টেলটোৰ লিংকটো দিয়া হ'ব। সেই লিংকত ক্লিক কৰি আপোনালোকে এই নিৰ্দিষ্ট ষ্টেপখিনি ফ'ল' কৰি নিজৰ নিজৰ বিদ্যালয়ৰ ৰিপৰ্ট কাৰ্ডসমূহ তথা ষ্টুডেণ্টৰ ৰিপৰ্ট কাৰ্ডসমূহ ডাউনলোড কৰিব পাৰিব। গতিকে এই গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনখিনি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টোৰ দ্বাৰা উপকৃত হ'ব পাৰিব। শিক্ষা বিভাগৰ এনেধৰণৰ সকলো ধৰণৰ গুৰুত্বপূৰ্ণ ইনফৰ্মেশ্যনৰ বাবে চাই থাকিব ইউটিউবত আমাৰ চেনেল ডিপি ইনফো এণ্ড গাইড। ধন্যবাদ।